সকল কি খবর আপনার? আশা করো সকলরে ভাল। আর মই ভাবিছো আজি এটা মানে রেসিপি ভিডিও করিম, নাজানো কেনেকুয়া হয় যেহেতু ভিডিওটো রাতি করিম। আজিলেকে মানে কি রাতি এনেকে ভিতর তেনেকে মান করাই হওয়া নাই, তো ঠিক আছে চাই থাকিব ভিডিওটো। মই মাংসখিনি লৈছো, এতিয়া অলপ ইয়াত হালধি, মিঠাতেল, নিমখ দি পিনি মেরিনেট করে রাখি। এইখানে মই এতিয়া ভালদরে হাতে এনেদরে সানি দিম 15 মিনিট, আধা ঘন্টা ভালে হয়, যিমান সময় রাখে, সময় হলে আধা ঘন্টা মান রাখি থব। আর এইটা হচ্ছে রাজহাঁহর মাংস, বনাম রঙালাউ লগত। মাংস বনাবলে মই লৈঙৰ পিঁয়াজ দুটা কাটি লৈছো, আর নহরু কেইফুটামান, আর আদা আদা নহরু কেইফুটা মই মিক্সিতে দি দিম। পাঁচফোড়ন কেইটামানো লৈ লৈছো, লগতে এয়া শুকান জলকীয়া কেইটামান লৈছো। এইকেইটা মই অকণমান কুহুমিয়া পানি দি রাখিম দেই কোমল হবলে, তারপর এইকেইটাও পিছি দিব লাগিব। জুই জ্বলি আছে পুরা, কেরাহিও গরম হয়ে গৈছে। এতিয়া মই ইয়াত দি দিম ইয়াত তেল, কেরাহি পাতি কেরাহি গরম হবলে দি এয়া মই পতাত অকণমান বোলো মশলা বাটি লওঁ। কিন্তু হাঁহ মাংসত মানে কি হয় কয় আৰু, পতা মশলা জুতিটো বেলেগ আৰু সেইটো কথা হয়ও। মই মশলাখিনি বাটি লওঁ, দেই তেল গরম হয়ে গেছে। এতিয়া মই ইয়াত দি দিম এটা পেঁয়াজ, ভালদরে এয়া দেই পেঁয়াজ পুরা গোল্ডেন ব্রাউন হয়ে গেছে। এতিয়া ইয়াত দি দিম আদা নহরু, জুইটো অল্প বেশিয়ে জ্বলেছে নাকি কমাই লওঁ, দুডালমান খড়ি বেশিয়ে দি দিলো, আদা নহরু গোটা পাঁচফোড়ন আর তেজপাত দুখিলা দি দিম। হয়েছে আর লাহেকে দা নহরু আর মশলাখিনিও। এতিয়া ইয়াতে দি দিম মই মেরিনেট করে রখা মাংসখিনি। এয়া মই ঢাকনাখন দি দিছো দেই, জুই দি থৈছোঁ আৰু অলপ। এতিয়া জুইটো লাগে একচুৱেলি, হাঁহ মাংস এনেও সিজিবলৈও সময় লাগে। এয়া মই ঢাকনাৰ পৰা লৰাই দিছোঁ, যিহেতু পাচলিখিনি বহুত ডাঙৰকৈও কটা নাই, মাংসটোকে ভালদৰে সিজাই লওঁ আৰু। 5 মিনিটমানৰ মূৰে মূৰে লৰাইছোঁ, যিহেতু জুই পূৰা ধুনীয়াকৈ জ্বলি আছে সেইকাৰণে আকৌ ঢাকি দিম আৰু অলপ। জুইত বনোৱা হাৱা ওলাই গৈছে দেই ইমান গৰমত, তথাপি বনাইছোঁ আৰু টেষ্টৰ কাৰণে, আপোনালোকৰ কাৰণে খাম বাৰু নিজে। আৰু এনেও জুইত বনাই বহুতো হয় বাৰু, খাবলৈ ভাল লাগে, দেখিবলৈও মানে কি হয় বনাই থকা দেখিলে ন বহুত টেষ্টি টেষ্টি লাগে গেছত বনোৱা। এইয়া মাংসখিনি তেল আছে দেই, তেল ওলাইছে যিহেতু মই বহুত বেছি তেলো দিয়া নাই, আৰু এনেও তেলি হ'লে বেছি ভাল লাগে, অকণমান তেল ওলালে মাংসৰ পৰা। এয়া এতিয়া এয়া পাচলিখিনি দি দিছোঁ, ৰঙালাও, আলু, টেষ্টটো মেইন, তাতে হাঁহ মাংস নহ'লে ইমান কষ্ট নকৰোঁ, গেছতো কমি যায়। এয়া নিমখ দি দিছোঁ দেই, হালধি। তোমালোকে মাংস বনাবলৈ আহিছে নেকি? তুমি মাংস বনাব আহিছা নেকি? অ'কে, মাংস বনাব আহিছে মই, কালিষ্টা মাংস বনাব আহিছে দেই মোৰ লগত। তোমাৰ গৰম উঠিব দেখা, মোৰ চোৱাচোন অৱস্থা লগা হৈ আছে, মানে গৰমত ঘাম পূৰা ভালদৰে ফ্ৰেছ হৈহে খাব পাৰিম আৰু মাংস চাংস বনোৱা পিছত আশা ধৰি ধৰি। অ'কে চাই থাকক ৰান্ধনিকে মাজতে কি যোগাৰ দিছে দেখিছে,
যোগাৰ দিয়া জান এ জাননি ৰান্ধনীক যোগাৰ দিছে খাবলৈ লেটা বনাব লাগিব এনেকেও খাওঁ যোগাৰ দিছে আৰু খাই খাই বনাই আছো দেই জুই আৰু অলপ দি দিওঁ অলপ কমিছে আৰু জুই কমিছে মানে ভালে কণে কমি গ'ল পটকে এইয়া পানী দিব পৰা হৈছে আৰু পানী দি দিছোঁ দেই অলপমান যিহেতু অলপ গ্ৰেভি হ'ব লেটা কেইটামানো আছে সেইকেইটা মই গেছতে বনাম আৰু দেই ইমান গৰম গেছতে বনাই দেখাম আৰু এয়া মাংসত পানী দিলোঁ ভালদৰে উতলাই উতলাই আৰু এতিয়ালৈকে আধা ঘণ্টামান হৈ গ'ল আৰু 15 মিনিট বনাম কমপ্লিট 45 মিনিট বনাম আৰু মিষ্টাৰ যিহেতু ওচৰতে আছে তেখেতক ৰখীয়াত দি মই এতিয়া গেছত বনাই লওঁগৈ পানী দি এইটো ইয়াতে থৈ যাওঁ এতিয়া মই বনাওঁগৈ লেটা মোৰ ফেভৰেট এয়া মই লেটাখিনি লৈছোঁ এইখিনি সিজোৱা লেটা হয় আৰু এই কেৰাহীখন পাতি দিছোঁ কেৰাহীখন গৰম হোৱাৰ লগে লগে এয়া মই দি দিছোঁ তেল তেল অলপমান দিছোঁ আৰু তেল গৰম হোৱাৰ লগে লগে পিঁয়াজ দি দিম আৰু এয়া মই লেটাখিনি দুডোখৰ কৰি ভাঙি লৈছোঁ যাতে নিমখ হালধি সোমাই যায় আৰু এই ডাঙৰ পিঁয়াজ এটা কাটি লৈছোঁ এয়া পিঁয়াজ দি দিলোঁ এয়া লৈছোঁ শুকান জলকীয়া গুড়ি যিহেতু মই গোটা জলকীয়া লোৱা নাই সেইকাৰণে আৰু এই পিঁয়াজখিনি হৈ গৈছে এতিয়া ইয়াত দি দিম লেটাখিনি আৰু এইখিনি মই ফ্ৰাইহে কৰিম যিহেতু অলৰেডি সিজোৱা হৈ আছে সেইটো কাৰণে মই হাই ফ্লেমতে বনাইছোঁ লাষ্টলৈ অকণমান ফ্লেমটো অৱশ্যে মিডিয়াম কৰি দিম নহ'লে লাগি যাব পাৰে এয়া নিমখ দিছোঁ আৰু লগতে হালধি অলপমান এইখিনি 10 মিনিট বনালে হৈ যাব মানে যিহেতু ফ্ৰাইহে কৰিম ইয়াত দিছোঁ অকণ জলকীয়া গুড়িকণ দি দিলোঁ এয়া লেটাখিনি হৈ গ'ল আৰু দেই খাব পাৰি এতিয়া এইফালে এয়া মাংস পুৰা উতলি আছে ধুনীয়াকৈ এয়াও হ'লেই অলমষ্ট মানে এতিয়া মই মচলাখিনি দি উতল এটা আনি দিম আৰু হৈ যাব মচলা মানে পিচি থোৱা মচলাখিনি দিম আৰু লগতে জলকীয়া যিহেতু বেটিৰ কাৰণে কাঢ়িব লগা হ'ল সেইটো কাৰণে জলকীয়া মচলাখিনি মই পিছতে দিছোঁ এয়া হৈ গ'ল আৰু এটা উতল আনিম এতিয়া অলপ ঠাণ্ডা হ'বলৈ দি খাব লাগে ৰাইজসকলকো টেষ্ট কৰিবলৈ দিওঁ কেনেকুৱা পায় আজ হাঁহৰ মাংস ৰঙালাও লগত ৰঙালাও মোৰ ভাঙি যায় কিন্তু ভালেই লাগে হয়নে অন্য় ভাতৰ লগত আৰু ইমান খাব নোৱাৰি যে আগতে বেছি ভাল লাগে বনাই মেলি আজৰি এতিয়া লৈছোঁ ভাত খাবলৈ একচুৱেলি আগতে এবাৰ খোৱাটো গ'ল কিন্তু ভিডিঅ'টো মোৰ ভাল নাহিল আন্ধাৰ হ'ল মনটো বেয়া লাগি আছে কিন্তু একো নাই ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি চাই ভাল পায় লাইক কমেণ্ট কোনোবা যদি মোৰ চেনেলত আহিছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব এইটো মোৰ কাৰণে বহুত হেল্প হ'ব প্লিজ যদি ভাল পায় আজিলৈ আহিছোঁ বাই বাই টেক কেয়াৰ